আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো তাসমিয়া মজিদে। দেশত কৰোণা ভাইৰাছৰ সংক্ৰমণ এতিয়াও হ্ৰাস পোৱা নাই। এনে পৰিস্থিতিত শ্ৰোতাসকলক সম্পূৰ্ণভাৱে প্ৰতিষেধক গ্ৰহণ কৰিবলৈ আৰু লগতে আনকো এই প্ৰতিষেধক গ্ৰহণ কৰাত সহায় কৰিবলৈ অনুৰোধ জনোৱা হৈছে। ৰোগবিধৰ পৰা হাত সাৰিবলৈ মাস্ক পৰিধান কৰক, দুগজ দূৰত্বৰ সামাজিক ব্যৱধান মানি চলক আৰু হাত মুখ পৰিষ্কাৰ কৰি ৰাখক। বিত্তমন্ত্ৰী অজন্তা নেওগে আজি বিধানসভাত 2022-23 বিত্তীয় বৰ্ষৰ বাজেট দাখিল কৰে। বিত্তমন্ত্ৰীগৰাকীয়ে 6.36 কোটি টকাৰ ঘাটি বাজেট দাখিল কৰে। বাজেটত ৰাজ্যিক ঘৰুৱা উৎপাদন 4,33,925 কোটি বৃদ্ধি পোৱাৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে। এইবাৰ বাজেটত চৰকাৰী কৰ্মচাৰীৰ বাবে মৰগীয়া বানচ 3% বৃদ্ধি কৰা হৈছে। অন্যতে পেঞ্চনাৰসকলৰ বাবে কৃতজ্ঞতা নামৰ পৰ্টেলৰ ব্যৱস্থা কৰা হৈছে। আগন্তুক মে মাহৰ ভিতৰত 7খন নতুন চিকিৎসা মহাবিদ্যালয় প্ৰস্তুত হৈ উঠিব বুলি উল্লেখ কৰি বিত্তমন্ত্ৰীগৰাকীয়ে কয় যে শিৱসাগৰ, কৰিমগঞ্জ আৰু গোৱালপাৰাত চিকিৎসা মহাবিদ্যালয় নিৰ্মাণ কৰা হ'ব। শিক্ষা বিভাগৰ বাবে 9,554 কোটি টকা, মাধ্যমিক শিক্ষাৰ বাবে 6,930 কোটি টকা ধাৰ্য কৰা হৈছে বুলি উল্লেখ কৰি তেওঁ কয় যে চাহ বাগিচা অঞ্চলত 120খন নতুন আদৰ্শ বিদ্যালয় নিৰ্মাণ কৰা হ'ব। অন্যদে ৰাজ্যত 3খন নতুন অভিযান্ত্ৰিক মহাবিদ্যালয়ো নিৰ্মাণ কৰা হ'ব। একেদৰে বিদ্যালয়লৈ নোযোৱা শিক্ষাৰ্থীৰ বাবে সংযোগী পাঠ্যক্ৰমৰ ব্যৱস্থা কৰা হ'ব বুলিও তেওঁ জানিবলৈ দিয়ে। বাজেটত আন কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ত প্ৰস্তাৱ গ্ৰহণ কৰা হয়। তাৰ ভিতৰত উল্লেখযোগ্য হৈছে লেখক সম্বৰ্ধনাৰ অধীনত এককালীন সাহায্য প্ৰদান, প্ৰতিখন জিলাত শিশু অধিকাৰ সমিতি নিৰ্মাণৰ প্ৰস্তাৱ, শিপিনীসকলক উন্নয়নৰ বাবে 80 কোটি টকাৰ পুঁজি আবণ্টন, ভাষাগৌৰৱ আঁচনিৰ অধীনত লেখকলৈ পুঁজিৰ ব্যৱস্থা আগবঢ়োৱাৰ বাবে 28.80 কোটি টকা ধাৰ্য, চাহ পৰ্যটন বিকাশৰ বাবে 50 কোটি টকা, অসম পৰিয়াল পৰিচয় পত্ৰ ব্যৱস্থা প্ৰৱৰ্তনৰ প্ৰস্তাৱ, দুগ্ধ উৎপাদন খণ্ডৰ বাবে 47.25 কোটি টকাৰ আবণ্টন, অসম ৰাজ্যিক যুৱ আয়োগ গঠনৰ সিদ্ধান্ত, নগৰ আন্তঃগাঁথনিৰ বাবে 250 কোটি টকা ধাৰ্য কৰা ইত্যাদি। অন্যহাতে কৃষি বিভাগত 150টা ধান ক্ৰয় কেন্দ্ৰ স্থাপনৰ প্ৰস্তাৱ আগবঢ়োৱাৰ লগতে 30টা চাউল সংগ্ৰহ ভঁৰাল স্থাপনৰ প্ৰস্তাৱ উত্থাপন কৰা হৈছে। ইয়াৰ উপৰিও ব্ৰহ্মপুত্ৰৰ দাঁতিয়ে দাঁতিয়ে নদী পৰ্যটন আৱৰ্ত হ'ব বুলি উল্লেখ কৰি তেওঁ কয় যে মানাহ কাজিৰঙা সামৰি এই আৱৰ্ত গঢ়ি উঠিব। একেদৰে 1,00,000 নিবনুৱাক নিযুক্তি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰাৰ লগতে 5টা জনগোষ্ঠীৰ উন্নয়নৰ বাবে 125 কোটি টকা ধাৰ্য কৰা হৈছে বুলিও তেওঁ উল্লেখ কৰে। ইফালে কেন্দ্ৰীয় চৰকাৰৰ ভাৰতমালা আঁচনিৰ দৰে অসমমালা আঁচনি গ্ৰহণ কৰা হ'ব বুলিও তেওঁ জানিবলৈ দিয়ে। সমগ্ৰ ভাৰতবৰ্ষতে আজিৰে পৰা 12-14 বছৰ বয়সৰ ভিতৰৰ শিশুসকলৰ বাবে প্ৰতিষেধক প্ৰদান কাৰ্যসূচী আৰম্ভ হৈছে। উপৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে টুইটযোগে সন্তুষ্টি প্ৰকাশ কৰি কয় যে 180 কোটিৰ অধিক পালি প্ৰতিষেধক প্ৰদানেৰে ভাৰতৰ বৃহত্তৰ টীকাকৰণ অভিযান দ্ৰুতগতিত আগবাঢ়িছে। অন্যতে পলিঅ'ৰ দৰে ভাৰতে শীঘ্ৰে কোভিড-19ৰ দৰে মহামাৰীকো পৰাজয় কৰিবলৈ সক্ষম হ'ব বুলি শ্ৰীনাইডুৱে আস্থা প্ৰকাশ কৰে। ইফালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 12-14 বছৰ বয়সৰ সকলো শিশুকে টীকাকৰণৰ বাবে আগুৱাই আহিবলৈ আহান জনাইছে। কোভিড-19 টীকাকৰণৰ ৰাষ্ট্ৰীয় অভিযানৰ অংশ হিচাপে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি গুৱাহাটীৰ ৰুক্মিণীগাঁও বালিকা বিদ্যালয়ত অসমৰ বাবে এই কাৰ্যসূচী আনুষ্ঠানিকভাৱে আৰম্ভ কৰে। এই অভিযানৰ সময়ত 12-14 বছৰ বয়সৰ শিক্ষাৰ্থীসকলক তেওঁলোকৰ নিজ নিজ বিদ্যালয়ত বিনামূলীয়া টীকাকৰণ কৰা হ'ব। বিদ্যালয়ত টীকাকৰণ কৰিব নোৱাৰা আন শিশুৱে তেওঁলোকৰ নিকটতম চৰকাৰী কোভিড-19 টীকাকৰণ কেন্দ্ৰত টীকা গ্ৰহণ কৰিব পাৰিব। হায়দৰাবাদৰ বায়লজিকেল ই লিমিটেডে প্ৰস্তুত কৰা কৰ্বেভেক্স কোভিড-19 টীকা হিচাপে প্ৰদান কৰা হ'ব। ইয়াৰ উপৰিও 60 বছৰ ঊৰ্ধৰ সকলো ব্যক্তিয়ে সতৰ্কতামূলক পালি হিচাপে আজিৰে পৰা কোভিডৰ অতিৰিক্ত পালি টীকা গ্ৰহণ কৰিব পাৰিব আৰু এই দ্বিতীয় পালি টীকা গ্ৰহণৰ 9 মাহৰ পিছত এই সতৰ্কতামূলক পালি ল'ব পাৰিব। মুখ্যমন্ত্ৰীয়ে সকলো অভিভাৱকে আশ্বাস প্ৰদান কৰি কয় যে এই টীকা তেওঁলোকৰ সন্তানৰ বাবে সম্পূৰ্ণ সুৰক্ষিত আৰু ইয়াৰ পাৰ্শ্বক্ৰিয়া নাই। খালী পেটত টীকা গ্ৰহণ নকৰিবলৈ পৰামৰ্শ দি মুখ্যমন্ত্ৰীয়ে বিদ্যালয়সমূহক টীকাকৰণৰ দিনবোৰত অলপ আগতীয়াকৈ মধ্যাহ্ন ভোজন কৰাবলৈও পৰামৰ্শ আগবঢ়ায়। মুখ্যমন্ত্ৰীয়ে কয় যে ৰাজ্যখনত 4,36,00,000 পালি কোভিড টীকা প্ৰদান কৰা হৈছে। কেন্দ্ৰীয় চৰকাৰে সকলো ৰাজ্য চৰকাৰলৈ এক ৰাষ্ট্ৰ এক ৰেচন কাৰ্ড আঁচনিৰ অধীনত ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ হিতাধিকাৰীলৈ নতুন ৰেচন কাৰ্ড জাৰি কৰিবলৈ কোনো নিৰ্দেশনা প্ৰদান কৰা নাই বুলি স্পষ্ট কৰি দিছে। আজি লোকসভাত কেন্দ্ৰীয় খাদ্য আৰু ৰাজহুৱা বিতৰণ মন্ত্ৰী পীয়ুষ গোৱেলে তেওঁলৈ সোধা এক প্ৰশ্নৰ উত্তৰত এই কথা প্ৰকাশ কৰি কয় যে বৰ্তমানে এই আঁচনিখন দেশৰ প্ৰায় 77 কোটি হিতাধিকাৰীক সামৰি 35খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত প্ৰযোজ্য হৈছে। যোৰহাট জিলাৰ ৰংদৈ বামুণগাঁৱৰ নিবাসী অসম চৰকাৰৰ কৃষি বিভাগৰ অৱসৰপ্ৰাপ্ত বিষয়া সোণাৰাম বৰাৰ আজি বাৰ্ধক্যজনিত ৰোগত যোৰহাটৰ এখন ব্যক্তিগত চিকিৎসালয়ত দেহাৱসান ঘটে। মৃত্যুৰ সময়ত তেওঁৰ বয়স হৈছিল 100 বছৰ। আমাৰ আজি আঞ্চলিক বাতৰিও ইমানেই।